খোজ কাঢ়ি মক্কালৈ ওলাল অসমৰ নুরুল হক। পুনৰ কৈছোঁ, খোজ কাঢ়ি মক্কালৈ ওলাল অসমৰ নুরুল হক। অসমৰ এজন যুবক, তেওঁ খোজ কাঢ়ি মক্কালৈ যাত্ৰা আৰম্ভ কৰিছে। তেওঁ জটিল ৰোগত আক্ৰান্ত হৈছিল। জটিল ৰোগত আক্ৰান্ত হওঁতেই তেওঁ মনত পণ লৈছিল, সংকল্প লৈছিল যে যদি মোৰ এই ৰোগটো ভাল হয়, ৰোগটো যেতিয়া ভাল হ'ব তেতিয়া মই খোজকাঢ়ি মক্কালৈ যাম। আৰু ৰোগ ভাল হোৱাৰ পাছত তেওঁ এতিয়া খোজকাঢ়ি মক্কালৈ ওলাইছে। পুনৰ কৈছোঁ, খোজকাঢ়ি মক্কালৈ যাত্ৰা আৰম্ভ কৰিলে অসমৰ নুরুল হকে। এই মুহূৰ্তৰ এটা অতি বিশেষ খবৰ, খোজকাঢ়ি মক্কালৈ ওলাল অসমৰ নুরুল হক। খোজকাঢ়ি মক্কালৈ ওলাল অসমৰ নুরুল হক। নগাঁৱৰ পৰা খোজকাঢ়ি মক্কালৈ ওলাল নুরুল। নগাঁৱৰ পৰা খোজকাঢ়ি মক্কালৈ ওলাল নুরুল। 4 বছৰৰ পূৰ্বে জটিল ৰোগত আক্ৰান্ত হৈছিল নুরুল হক। 4 বছৰৰ পূৰ্বে জটিল ৰোগত আক্ৰান্ত হৈছিল আৰু সুস্থ হ'লে খোজকাঢ়ি হজলৈ যাম বুলি প্ৰতিজ্ঞা কৰিছিল নুরুলে। 30 আগষ্টত, যোৱা 30 আগষ্টত নিজ গাঁৱৰ পৰা মক্কালৈ বুলি যাত্ৰা আৰম্ভ কৰিলে যুৱকজন। আৰু বিভিন্ন ঠাইত এতিয়া নুরুলক জনোৱা হৈছে আদৰণি। খাৰুপেটীয়া মঙলদৈ দৰং হৈ নুরুল আহি আছে। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ, আমি দৃশ্যাংক দেখুৱাইছোঁ। খোজকাঢ়ি এইবাৰ মক্কালৈ ওলাল অসমৰ নুরুল হক। নগাঁৱৰ পৰা খোজকাঢ়ি মক্কালৈ ওলাল নুরুল। 4 বছৰৰ পূৰ্বে জটিল ৰোগত আক্ৰান্ত হৈছিল নুরুল আৰু তেওঁ পণ বান্ধিছিল। জটিল ৰোগত যেতিয়া তেওঁ আক্ৰান্ত হৈ আছিল তেতিয়া তেওঁ পণ বান্ধিছিল, পণ কৰিছিল। তেওঁ প্ৰতিজ্ঞাবদ্ধ হৈছিল, যেতিয়া মোৰ আৰোগ্য হ'ব তেতিয়া মই খোজকাঢ়ি মক্কালৈ যাম। আৰু এতিয়া আৰোগ্য হোৱাৰ পাছত খোজকাঢ়ি মক্কালৈ ওলাইছে নুরুল। আৰু নুরুলক বিভিন্ন ঠাইত উষ্ম আদৰণি জনাইছে, নুরুলক সকলোৱে শুভেচ্ছা দিছে। আমি জনাইছোঁ ইয়াৰ নুরুল আগবাঢ়ি গৈছে। অসমৰ যুৱক এইবাৰ খোজকাঢ়ি মক্কালৈ ওলাল অসমৰ যুৱক। এই মুহূৰ্তৰ এটা বিশেষ খবৰ লৈ আহিছোঁ, এইবাৰ খোজকাঢ়ি মক্কালৈ ওলাল অসমৰ যুৱক। নগাঁৱৰ পৰা 30 আগষ্টত কৰিলে যাত্ৰা। আৰু বিভিন্ন ঠাইত নুরুলক জনোৱা হৈছে আদৰণি। আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ, এজন যুৱকৰ ব্যতিক্ৰমী পদক্ষেপ। ইয়াত নুরুল গৈ আছে খোজকাঢ়ি পদব্ৰজে মক্কালৈ বুলি নুরুল হক। আৰু 4 বছৰৰ পূৰ্বে জটিল ৰোগত আক্ৰান্ত হৈছিল এজন নুরুল, আৰু সুস্থ হ'লেই খোজকাঢ়ি মক্কালৈ যাম বুলি প্ৰতিজ্ঞা কৰিছিল। আৰু এতিয়া খোজকাঢ়ি মক্কালৈ বুলি ৰাওনা হৈছে নুরুল। যোৱা 30 আগষ্ট যাত্ৰা আৰম্ভ কৰিলে নুরুলে। আৰু নুরুলে এয়া গৈ থকাৰ দৃশ্যাংশ আমি দেখুৱাইছোঁ। খোজকাঢ়ি মক্কালৈ ওলাল নগাঁৱৰ যুৱক। খোজকাঢ়ি মক্কালৈ ওলাল নুরুল। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, এটা বিশেষ খবৰ লৈ আহিছোঁ। ব্যতিক্ৰমী নুরুল, ব্যতিক্ৰমী চিন্তাৰ নুরুল, খোজকাঢ়িয়েই আল্লাহক বিচাৰি ওলালে নুরুলে। আমি দেখুৱাইছোঁ দৃশ্যাংশ, খোজকাঢ়ি আল্লাহক বিচাৰিছে নুরুলে। নগাঁৱৰ পৰা খোজকাঢ়ি মক্কালৈ ওলাল নুরুল। নিশ্চিতভাৱে মোৰ নাম নুরুল হক, ঘৰ নগাঁও ইটাপাড়া ৰৌমাৰী বুলি কয়। মই হজত যাম আশা কৰিছোঁ, 30 তাৰিখে ওলাইছোঁ। মই আশা কৰিছোঁ খোজকাঢ়ি যাম বুলি। এতিয়া যদি আল্লাহ খোজকাঢ়ি যাব নিদিয়ে, ওপৰতে যাওঁ, এতিয়া ওপৰতেই যাম। যেতিয়া আল্লাহ যেনেকৈ খুচি তেনেকৈ ল'ব, মই তেনেকৈ খুচি হৈছোঁ। আল্লাহ যাতে মোৰ যদি খোজকাঢ়ি নে সেইটোৱে মই খুচি, যদি কয় ওপৰ দি ল'ম সেইটোৱে খুচি, মই মোটামুটি সজ কৰিব পাৰিলেই হ'ল। মন আল্লাহৰ কাষত আশা কৰিছোঁ, সজ কৰিম, যেনেকৈ হওক মই যাম। আল্লাহ মোক সজ কবুল কৰে, কৰিব ইচ্ছা দে। মই নগাঁৱৰ পৰা যাত্ৰা আৰম্ভ কৰিছোঁ। প্ৰথম দিন আপোনাৰ 29 কিলোমিটাৰ মাৰিলোঁ।
পিছদিনাখন 38 কিলোমিটাৰ মাৰিলোঁ, তাৰ পিছদিনাখন 32 কিলোমিটাৰ মাৰিলোঁ, তাৰ পিছদিনাখন 24 কিলোমিটাৰ মাৰিলোঁ। টোটেল আজি কিমান হ'ল এইটো হিচাপটো ফটকে কৰিব কল্পনা মই কৰা নাই। মোৰ 4 বছৰৰ আগত এটা বেমাৰ হৈছিল, আল্লাৰ আগত কৈছোঁ মই জবাব নাছিল, মানুহে মাতিছে মই খুনা নাই। তেতিয়া মই আল্লাৰ আগত কৈছোঁ যে আল্লাহ মোক ভাল কৰিলে মই হজ কৰিম, আপুনি আপোনাৰ ইচ্ছাত মোক ভাল কৰক, মই হজ কৰিম। যেতিয়ালৈকে মই ৰোজা তপ কৰিব নোৱাৰোঁ তেতিয়ালৈকে মোক নল'ব, মই যাম, মই ইচ্ছা কৰিছোঁ হজ কৰিম। পূৰ্বে 4 বছৰৰ পূৰ্বে জটিল ৰোগত আক্ৰান্ত হৈছিল নুৰুল হক, আৰু তেতিয়াই তেওঁ সংকল্প লৈছিল যেতিয়াই মোৰ আৰোগ্য হ'ব, যেতিয়াই মই সুস্থ হওঁ, তেতিয়াই মই খোজকাঢ়ি হজলৈ যাম। আৰু এতিয়া খোজকাঢ়ি হজলৈ ওলাইছে নুৰুল। 30 আগষ্টত যাত্ৰা আৰম্ভ কৰিছিল নুৰুলে। প্ৰতিদিনেই 38 কিলোমিটাৰ, 35 কিলোমিটাৰ অতিক্ৰম কৰিছে নুৰুলে। প্ৰত্যেক দিনাই নুৰুলে খোজকাঢ়িছে 30ৰ পৰা 40 কিলোমিটাৰ ভিতৰত। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ। নুৰুলক সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছে, সকলোৱে আদৰণি জনাইছে, সকলোৱে নুৰুলক এষাৰ মাত দিবলৈ, নুৰুলক কেমেৰাত বন্দী কৰিবলৈ চেষ্টা কৰিছে। আমি দেখুৱাই আছোঁ দৃশ্যাংশ। সকলোৱে কামনা কৰিছে নুৰুল সুন্দৰকৈ মক্কা পাওকগৈ, নুৰুলৰ যি যাত্ৰা সেই যাত্ৰা সফল হওক, নুৰুলৰ যাত্ৰাত কোনো বাধা বিঘিনি নাহক, সকলোৱে কামনা কৰিছে। মোৰ পৰিচয়, মোৰ নাম নুৰুল হক, ঘৰ নগাঁও ইটাপাৰা ৰৌমাৰী বুলি কয়। মই হজত যাম আশা কৰিছোঁ, 30 তাৰিখে ওলাইছোঁ। মই আশা কৰিছোঁ খোজকাঢ়ি যাম বুলি। এতিয়া যদি আল্লাহ খোজকাঢ়ি যাব নিদিওঁ, ওপৰতে যা, এতিয়া ওপৰতেই যাম। যেতিয়া আল্লাহ যেনেকৈ খুচি তেনেকৈ যেনেকৈ ল'ব, মই তেনেকৈ খুচি হৈছোঁ। আল্লাহ যাতে মোৰ যদি খোজকাঢ়ি নিয়ে সেইটোৱে মই খুচি, যদি কয় ওপৰ দি ল'ম সেইটোৱে খুচি, মই মোটামুটি হজ কৰিব পাৰিলেই হ'ল। মন আল্লাহৰ কাষত আশা যেনেকৈ হওক ক'ব কৰিব। মই নগাঁৱৰ পৰা যাত্ৰা আৰম্ভ কৰিছোঁ। প্ৰথম দিন আপোনাৰ 31 কিলোমিটাৰ মাৰিলোঁ, পিছদিনাখন 38 কিলোমিটাৰ মাৰিলোঁ, তাৰ পিছদিনাখন 32 কিলোমিটাৰ মাৰিলোঁ, তাৰ পিছদিনাখন 24 কিলোমিটাৰ মাৰিলোঁ। টোটেল আজি কিমান হ'ল এইটো হিচাপটো ফটকে কৰিব কল্পনা মই কৰা নাই। মোৰ 4 বছৰৰ আগত এটা বেমাৰ হৈছিল, আল্লাৰ আগত কৈছোঁ মই জবাব নাছিল, মানুহে মাতিছে মই খুনা নাই। তেতিয়া মই আল্লাৰ আগত কৈছোঁ যে আল্লাহ মোক ভাল কৰিলে মই হজ কৰিম, আপুনি আপোনাৰ ইচ্ছাত মোক ভাল কৰক, মই হজ কৰিম। যেতিয়ালৈকে মই ৰোজা তপ কৰিব নোৱাৰোঁ তেতিয়ালৈকে মোক নল'ব, মই যাম, মই ইচ্ছা কৰিছোঁ হজ কৰিম।